মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মই পণ্টা শৰ্মাই তোমালোকক মোৰ এই ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। মই ক্লাছ টেনৰ বিজ্ঞানখনৰ যিটো 12 নম্বৰ চেপ্টাৰ আছিলে, যিটো মানে ফিজিক্সৰ 3 নম্বৰ চেপ্টাৰ আছিলে, বিদ্যুৎ চেপ্টাৰটো, সেই চেপ্টাৰটো মই তোমালোকক পঢ়াই আছিলোঁ। তাৰ ইতিমধ্যে মোৰ কেইবাটাও ভিডিঅ' হৈ গৈছে, তোমালোকে ভিডিঅ'বোৰ চাবা আৰু চাই যদি কিবা বুজি নোপোৱা তেতিয়া মোক তোমালোকে কমেণ্ট কৰি জনাবা। তাৰ সমানে সমানে মই ধাতু মানে ধাতু অধাতু চেপ্টাৰটোৰ ওপৰতো ভিডিঅ' দিয়া হৈছে, সেইখিনিও তোমালোকে চাবা। আৰু বাকী বহুতকেইটা চেপ্টাৰৰে ভিডিঅ' দিয়া হৈছে, গতিকে মোৰ ভিডিঅ'সমূহ তোমালোকে চাবলৈ হ'লে মোৰ চেনেলত যাবা, গৈ প্লে'লিষ্টত ক্লিক কৰি দিবা, তেতিয়া তোমালোকে ভিডিঅ'সমূহ একাধিক্ৰমে চাবলৈ পাবা। আৰু ভিডিঅ'সমূহ চাবলৈ তেতিয়া তোমালোকৰ সুবিধা হ'ব, প্ৰতিটো ভিডিঅ'ৰ ওপৰতে কি আছে ভিডিঅ'টোৰ ভিতৰত দি থোৱা হৈছে, গতিকে সেইমতে তোমালোকে ভিডিঅ'সমূহ চাবা। চাই যদি কিবা বুজি নোপোৱা তেতিয়া মোক তোমালোকে কমেণ্ট কৰি জনাবা, আৰু তেতিয়া মই আকৌ বাকীখিনি মানে যিখিনি বুজি নাই পোৱা বুলি মই তোমালোকে জনাবা, সেইখিনিৰ ওপৰত মই আকৌ অলপ ভালকৈ বুজাই দিবলৈ যত্ন কৰিম। এতিয়াও মই যিমান পাৰোঁ মই তোমালোকক সহজকৈ বিজ্ঞানখন সহজকৈ বুজাই দিবলৈ যত্ন কৰিছোঁ, আশা কৰিছোঁ বুজি পাইছা। কিন্তু সেয়াই বুজি পাইছানে নাই মোক তোমালোকে অকণমান কমেণ্ট কৰি জনাবা। বাৰু, আজি আমি পঢ়িম এই চেপ্টাৰটোত, এই চেপ্টাৰটো মানে বিদ্যুৎ চেপ্টাৰটো, ইলেক্ট্ৰিচিটি চেপ্টাৰটোত। ইতিমধ্যে মই আমি ৰোধক প্ৰণালীৰ ৰোধ সেইখিনিলৈকে হৈ গ'ল, বিভৱ বেদ কি, ৰোধ কি, ৰোধক প্ৰণালীৰ ৰোধ কি, তাৰপাছত ওমৰ সূত্ৰ কি, এইবোৰ হৈ গ'ল। আজি আমি পঢ়িব লাগে মানে প্ৰায় আমি চেপ্টাৰটো আচলতে শেষৰ ফাললেই আহিছোঁ, এটামান ভিডিঅ' হয়তো কৰিলে আজি মোৰ শেষ হ'ব, চাওঁচোন কিমানখিনিলৈকে যায়। বহুত বেছি দীঘল হৈ গ'লেও অকণমান দিগদাৰি হৈ যায় ভিডিঅ'বোৰ। আমি পঢ়িম আজি 216 পেজৰ যে বিদ্যুৎ প্ৰবাহৰ তাপীয় ক্ৰিয়া, 216 পেজৰ বিদ্যুৎ প্ৰবাহৰ তাপীয় ক্ৰিয়া পঢ়িম। গতিকে সেই মানে হিটিং এফেক্টটো কি আছে সেইটো পঢ়িম, যে বিদ্যুৎ প্ৰবাহৰ তাপীয় ক্ৰিয়া বুলি কওঁ মানে জুলৰ সূত্ৰ পঢ়িম, বিদ্যুৎ প্ৰবাহৰ তাপীয় ক্ৰিয়াত জুলৰ সূত্ৰ কি সেইটো পঢ়িম। মানে একদম আহি থকা এটা প্ৰশ্ন, জুলৰ সূত্ৰ আহি থকা এটা প্ৰশ্ন। গতিকে এইটো গাতে কথাটো হৈছে কি, যেতিয়া এটা বৰ্তনীত বিদ্যুৎ প্ৰবাহিত হয় বা এটা বৰ্তনীত যেতিয়া বিদ্যুৎ চালিত হয়, বিদ্যুৎ প্ৰবাহৰ সৃষ্টি হয়, তেতিয়া কি হয়, বৰ্তনীটোত তাপৰ উৎপন্ন হয়, তাপ উৎপন্ন হয়। মানে আমি জানো, মই আগদিনা এই চেপ্টাৰটো আগে আৰম্ভণি ভিডিঅ'টোতে কৈছিলোঁ যে বিদ্যুৎ হৈছে এবিধ শক্তি, গতিকে শক্তিৰ কেতিয়াও সৃষ্টি বা ধ্বংস কৰিব নোৱাৰি, এবিধ শক্তিক আন এবিধ শক্তিলৈ ৰূপান্তৰ কৰিব পাৰি, গতিকে সেয়া হৈছে শক্তিৰ ৰক্ষণশীলতাৰ সূত্ৰ। গতিকে শক্তিৰ ৰক্ষণশীলতাৰ সূত্ৰৰ পৰা আমি যেতিয়া বিদ্যুৎ এটা বৰ্তনীত যেতিয়া বিদ্যুৎ চালিত হয়, বিদ্যুৎ চালিত হ'বলৈ হ'লে বিদ্যুৎ এবিধ শক্তি, সেই শক্তি তাৰমানে বৰ্তনী এটাত যেতিয়া আমি বিদ্যুৎ চালিত হ'ব তেতিয়া সেই বৰ্তনীটোত যিটো বৈদ্যুতিক কোষ থাকে বা এইটো কি বুলি কয় বেটাৰী থাকে, বৈদ্যুতিক কোষেৰে সৈতে বৈদ্যুতিক কোষৰ সমষ্টিটোকে বেটাৰী বুলি কয়, সেইখিনি পঢ়াই মেলি আহিলোঁ আকৌ মই। গতিকে সেই মুঠৰ ওপৰত এটা বৰ্তনীত যিটো বেটাৰী থাকিব বা বৈদ্যুতিক কোষ থাকিব, সেই বৈদ্যুতিক কোষে কিহৰ সৃষ্টি কৰে, বিভৱ ভেদৰ সৃষ্টি কৰে, আৰু সেই বিভৱ ভেদৰ ফলত বৰ্তনীটোত প্ৰবাহ চালিত হয়। আৰু সেই বিভৱ ভেদ কেনেকৈ সৃষ্টি হয়, এটা বেটাৰীত থকা ৰাসায়নিক পদাৰ্থতে ৰাসায়নিক বিক্ৰিয়া সংঘটিত হয়, মানে ৰাসায়নিক শক্তি কিহলৈ পৰিৱৰ্তন হয়, বিদ্যুৎ শক্তিলৈ পৰিৱৰ্তন হয়। মানে কথাটো একদম চিধাকৈ চাব গ'লে সেইটো তেতিয়াহ'লে মানে বেটেৰীটোৰ ভিতৰত ৰাসায়নিক বিক্ৰিয়া হ'ব, ৰাসায়নিক শক্তিৰ ফলত বিভৱভেদৰ সৃষ্টি হ'ব, আৰু সেই বিভৱভেদৰ কাৰণে বিদ্যুৎ প্ৰবাহৰ সৃষ্টি হ'ব। মানে ৰাসায়নিক শক্তি বিদ্যুৎ শক্তিলৈ পৰিৱৰ্তন হোৱাৰ নিচিনা হ'ল, হ'লনে? আৰু সেই যেতিয়া এটা বৰ্তনীত আমাৰ বিদ্যুৎ প্ৰবাহিত হ'ল, বিদ্যুৎ প্ৰবাহিত হওঁতে কি হ'ব, আমাৰ এতিয়া মোৰ এতিয়া ৰুমটোৰ লাইটটো জ্বলি আছে, লাইটটো জ্বলোতে সেই বৰ্তনীটোৰ যেতিয়া বিদ্যুৎ প্ৰবাহ হৈছে তেতিয়া তাৰ ফলত লাইটটো জ্বলিছে, লাইটটো জ্বলোতে কিন্তু লাইটটো চুই চাবা, বাল্বটো চুই চাবা, কিছু গৰম হৈ যায়, গৰম হৈ যায়। কথাটো হ'ল কি, লাইটটোৱে কিন্তু আচলতে পোহৰহে দিছে, কিন্তু তাৰ সমানে সমানে কিন্তু তাপৰো উৎপন্ন হৈছে। মানে মুঠৰ ওপৰত বৰ্তনী এটাত যেতিয়া বিদ্যুৎ প্ৰবাহৰ সৃষ্টি হয় বা বিদ্যুৎ প্ৰবাহিত হয়, তেতিয়া বৰ্তনীটোত তাপৰ উৎপন্ন হয়। মানে বৰ্তনীটোত যেতিয়া প্ৰবাহ চালিত হ'ব, তাৰে কিছু এটা অংশৰে হয়তো কামটো কৰিব, মানে কাম মানে কি, মই ফেনখন চলিছে, লাইটটো জ্বলিছে, মানে এইফালে বতাহৰ যান্ত্ৰিক শক্তিলৈ পৰিৱৰ্তন হৈ গৈছে, এইফালে পোহৰ শক্তিলৈ, মানে ফেনখন মানে বৈদ্যুতিক শক্তি যান্ত্ৰিক শক্তিলৈ পৰিৱৰ্তন হৈছে, লাইটটো মানে বৈদ্যুতিক শক্তি পোহৰ শক্তিলৈ পৰিৱৰ্তন হৈছে। কিন্তু
মই যেতিয়া ফেনখন চুই চাওঁ ফেনখনো গৰম হৈ থাকিব, লাইটটো চুই চাওঁ লাইটটোও গৰম হ'ব। মানে যি পোহৰ শক্তি হ'ল তাৰ সমানে সমানে কিন্তু তাপ শক্তিও উৎপন্ন হ'ল। ফেনখন যে বৈদ্যুতিক শক্তি যান্ত্ৰিক শক্তিলৈ পৰিৱৰ্তন হ'ল, সেই যান্ত্ৰিক শক্তিৰ সমানে সমানে কিন্তু তাপ শক্তি উৎপন্ন হৈছে। মুঠৰ ওপৰত এটা বৰ্তনী যেতিয়া প্ৰবাহ চালিত হয়, একদম চিধা চিধি কথাটো, তাৰে এটা অংশ এটা অংশ তাৰমানে বৈদ্যুতিক শক্তিৰ এটা অংশ এটা কামত ব্যৱহৃত হয় আৰু বাকী সৰহখিনি কিন্তু কি হয়, তাপৰ উদ্ভৱৰ জৰিয়তে শক্তিৰ অপচয় হয়। শক্তিৰ অপচয় তাৰমানে বাল্বটো যে এতিয়া জ্বলিলে, বাল্বটো জ্বলোতে যিকণ আমি পোহৰ ল'লোঁ, পোহৰ পালোঁ, সেই পোহৰ শক্তিয়ে ব্যৱহৃত হ'ল। তাৰ সমানে সমানে যিখিনি তাপ শক্তি উৎপন্ন, সেই কামখিনি, সেই তাপ শক্তি কিন্তু মই একো কামতে ব্যৱহাৰ কৰা নাই, একো কামত ধৰা নাই। গতিকে সেইখিনি তাপ শক্তি, সেই শক্তিৰ অপচয় তাৰমানে। তেনেকৈ ফেনখন ঘূৰোঁতে মই ফেনৰ যান্ত্ৰিক শক্তিৰ জৰিয়তে মই বতাহ লৈছোঁ, সেইখনহে ব্যৱহাৰ হৈছে। তাৰলৈ সমানে সমানে যে ফেনখন গৰম হৈ গৈছে, সেইখিনি, সেই শক্তিখিনি, সেই তাপ শক্তিখিনি কিন্তু অপচয় হৈছে। গতিকে কথাটো হ'ল, যেতিয়া বৰ্তনীত প্ৰবাহ চালিত হয় এটা অংশৰে কাম এটা কৰা হয় বা কাম এটা সম্পন্ন হয়, কিন্তু সৰহখিনি শক্তি কি হয়, তাপ শক্তি হিচাপে অপচয় হয়। হ'বনে? গতিকে এয়া হৈছে ইয়াৰ ওপৰতে তাৰমানে এই কথাখিনিৰ ওপৰতে জুলে এটা সূত্ৰ আগবঢ়াইছিল। আমি আজি এতিয়া সেই জুলৰ সূত্ৰ পঢ়িম, মানে বিদ্যুৎ প্ৰবাহৰ তাপীয় ক্ৰিয়া পঢ়িম। এয়াই বিদ্যুৎ প্ৰবাহৰ তাপীয় ক্ৰিয়া। তাৰমানে কথাটো হ'ল কি, যেতিয়া এটা বৰ্তনীত প্ৰবাহ চালিত হ'ব তেতিয়া বৰ্তনীটোত কি হয়, এটা অংশই এটা কাম সম্পন্ন কৰিব, কিন্তু বাকী সৰহখিনি কিন্তু কি হ'ব, তাপ শক্তি হিচাপে শক্তিৰ অপচয় হয়। এয়াই হৈছে বিদ্যুৎ প্ৰবাহৰ তাপীয় ক্ৰিয়া। হ'বনে? আৰু যদি মানে বৰ্তনীটো সম্পূৰ্ণ ৰুধকীয় হয়, সম্পূৰ্ণ ৰুধকীয় হ'লে কি হয়, সকলোখিনি শক্তি তাপ শক্তিৰে উৎপন্ন কৰি দিয়ে। যেনেকৈ ইস্ত্ৰিটো, তাৰমানে ইস্ত্ৰিটো, হিটাৰটো, এইবিলাকত তাৰমানে গোটেইটো যদি ৰুধকীয় হৈ যায়, মানে গোটেই বৰ্তনীটো যদি ৰুধকীয় হৈ পৰে, তেতিয়া কি হয়, অকল তাপ শক্তিয়ে উৎপন্ন হয়। আৰু সেই তাপ শক্তিৰ কেতিয়াবা আমি কিছুমান কামত ব্যৱহাৰ, যেনেকৈ ইস্ত্ৰিটোৰ ক্ষেত্ৰত আমি ব্যৱহাৰ কৰিছোঁ, হিটাৰটোৰ ক্ষেত্ৰত ব্যৱহাৰ কৰিছোঁ, কিন্তু সৰহখিনি আমাৰ বৈদ্যুতিক সৰঞ্জামৰ ক্ষেত্ৰত, তাৰমানে আমি যিটো সঁজুলি যিধৰণে ব্যৱহাৰ কৰিলোঁ তাৰ লগত কিন্তু তাপ শক্তিৰ অপচয় হৈ থাকে। হ'বনে? সেয়াই হৈছে কি, বিদ্যুৎ প্ৰবাহৰ তাপীয় ক্ৰিয়া। মানে বিদ্যুৎ প্ৰবাহিত হওঁতে তাপ শক্তিৰ অপচয় হয়, সেয়া হৈছে বিদ্যুৎ প্ৰবাহৰ তাপীয় ক্ৰিয়া। এতিয়া তাৰ ওপৰতে জুলে এটা সূত্ৰ আগবঢ়াইছিলে, আমি এতিয়া তাৰমানে জুলৰ সূত্ৰটো পঢ়িম। বিদ্যুৎ প্ৰবাহৰ তাপীয় ক্ৰিয়াত জুলৰ সূত্ৰটো কি, জুলৰ সূত্ৰটো বুলি কওঁতে মানে জুলে এটা, মানে এটা বৰ্তনীৰ সৈতে এটা পৰীক্ষাৰে সহায়ত এটা সূত্ৰ আগবঢ়াই থৈ গৈছিলে, সেইটোকে আমি আজি উপপাদন কৰি অকণমান দেখুৱাম। ইয়াতে এইখিনিতে চ এইখিনি অকণমান পঢ়িবা তোমালোকে, 216 নম্বৰ পেজটো, বিদ্যুৎ প্ৰবাহৰ তাপীয় ক্ৰিয়া, এইখন অকণমান পেৰাগ্ৰাফটো পঢ়িবা। কথাখিনি মই যিখিনি ক'লোঁ সেইখিনিকে পাবা, আছে, ভালকৈ অকণমান পঢ়ি যা, যদি বুজি নোপোৱা মোক জনাবা। তেতিয়া মই কিতাপখন পঢ়া নাই আৰু ক'বলগীয়াখিনি ক'লোঁ এটা মানে দেই। এতিয়া আমি তাৰপিছত এই ধৰা হওকৰ পৰা মই এইখিনি কৰিম, তাৰমানে এতিয়া চোৱা, এই ধৰা হওক যে আৰ ৰোধকৰ এটা ৰোধকৰ মাজেৰে পঢ়ি দিছোঁ চোৱাচোন, সেইকাৰণে এইটোকা 216 নম্বৰ পিছে এই ধৰা হওক যে দিছে সেইটোকা পঢ়িছোঁ, যে ধৰা হওক আৰ ৰোধক এটা ৰোধক এটাৰ মাজেৰে আই প্ৰবাহ চালিত হৈছে, আৰু ধৰা হওক ইয়াৰ দুই মূৰৰ মাজৰ বিভৱভেদ ভি, আৰু ধৰা হওক তাৰ মাজেৰে কিউ পৰিমাণৰ আধান চালিত হ'বলৈ প্ৰয়োজনীয় সময় লাগিছে টি। সেইখিনি ধৰা হওক কথাখিনি, যে ভি বিভৱভেদেৰে কিউ আধান চালিত কৰোঁতে সম্পন্ন হোৱা কাৰ্য হৈছে ভি কিউ, ক'ৰ পৰা আহিছে কম এতিয়া, এতেকে টি সময়ত উৎসয় যোগান ধৰা শক্তিৰ পৰিমাণ ভি কিউ, এতেকে উৎসয় বৰ্তনীলৈ যোগান ধৰা ক্ষমতা হ'ব, বা আৰু এইখন মই এনেহে পঢ়ি দিলোঁ, তাৰে সেইটো চিত্ৰটো এইটো, তাৰমানে এইটো চিত্ৰ এতিয়া আঁকিম মই, এইটো এই চিত্ৰটো আঁকি পেলাই চোৱাচোন কি হয়, এইটো একদম জুলৰ সূত্ৰৰ উপপাদন একদম আহি থকা এটা প্ৰশ্ন। আমি আজি কি পঢ়িব গৈছোঁ, বিদ্যুৎ প্ৰবাহৰ তাপীয় ক্ৰিয়া, তাপীয় ক্ৰিয়া কি ক'লোঁ, এইবাৰ জুলৰ সূত্ৰ পঢ়িম, মুঠতে জুলৰ সূত্ৰ পঢ়িম, তাপীয় ক্ৰিয়াৰ জুলৰ সূত্ৰ, মুঠতে বোৰ্ডখন ওলাইছেনে বাৰু। ইয়াত এতিয়া কথাটো হৈছে কি, এইফালে আকৌ চিত্ৰটো দেই, এয়া আৰ এডাল ৰোধক, এয়া হ'ল বেটেৰী, এয়া চাবি, এয়া প্ৰবাহ গৈছে, আই পৰিমাণৰ প্ৰবাহ গৈছে বুলি কৈছে,
এয়া হল আর এডাল রুধক, ইয়ার দুই মূরার বিভব ভেদ হয়েছে ভি, এয়া ভি, ভি পরিমাণ বিভব ভেদ ভি, প্রবাহর মান আই হলে, আর এই যেতিয়া এই আই পরিমাণের প্রবাহ চালিত হতে ইয়ার মাজেদি কিউ পরিমাণের আধানে গতি করেছে, আর গতি করতে লগা সময় হয়েছে টি। গতি সেইখিনি ধরা হোক লিখিছে কিতাপত, যে লিখিছে যে ধরা হোক আমি যে জুলর সূত্র উপাদান করে, গতি চিত্রটা আঁকিব লাগিব, ধরা হোক এটা বর্তনীত আর এডাল রুধক, আর এই রুধকর দুই মূরর বিভব ভেদ হয়েছে ভি, ইয়ার মাজেদি চালিত প্রবাহ হয়েছে আই, আর তার মাজেদি যেতিয়া কিউ পরিমাণের আধান চালিত হয়েছিল সেই কিউ পরিমাণের আধান চালিত হতে প্রয়োজনীয় সময় হয়েছে টি। এইখিনি ধরা হোক লিখি ললা, হল লিখিলা বলে ধরে ললো কিতাপত আছে, মানে কিতাপৰ মুখস্থ করব লাগে। ইয়ারপা চিত্রটা আঁকিলো, মই যে আঁকিলো তেনে আঁকি কথাটো লিখিলেই হল আর নিজের ভাষায়। এতিয়া এই কিউ পরিমাণের আধান যেতিয়া চালিত হয়েছিল এঠাইপা এঠাইলে গৈছিলে নহয় কিউ পরিমাণের আধান, সেই কিউ পরিমাণের আধান যাওঁতে সম্পাদিত কার্য, সম্পাদিত কার্য মানে যে ভি বিভব ভেদর কারণে যেটা কিউ পরিমাণের আধান চালিত হয়েছিল, কিউ পরিমাণের আধান চালিত হতে সম্পাদিত কার্য, কার্যক আমি কিহেরে সূচাও, ডব্লিউরে সূচাও। আমি সেই বিভব ভেদ পড়ুতে সূত্র এটা পাইছিল, বিভব ভেদ কি আসলে ভি যুকে ডব্লিউ বাই কিউ আসলে পড়ছিল আক, আমি মানে বিভব ভেদ পড়াওতে তোমালক পড়াই আছো আক, এইখানে কোন পেজত আসলে বা এটা, গতি সেইটো তাৰমানে বিভব ভেদ ইজুকেল কি আছিলে যে কোন এটা বিন্দুৰপৰা আন এটা বিন্দুলৈ আধান চালিত হওঁতে যি পৰিমাণৰ কাৰ্য সম্পাদন হয়, এয়া পেজ নাম্বাৰ 201 ভি ইজুকেল কি আছিলে এই সূত্ৰটো, তাৰমানে এইটো পেজ নাম্বাৰ 201 যিটো এইটো এই সূত্ৰটো, এইটো ভি ইজুকেল কি আছিলে ডব্লিউ বাই কিউ, মানে একক আধান এটা বিন্দুৰ পৰা আন এটা বিন্দুলৈ চালিত হওঁতে সম্পাদিত কাৰ্যক কি বুলি কোৱা হয়, বিভব ভেদ বুলি কোৱা হয়, বিভব বুলি কোৱা হয়। আৰু সেয়াই তাৰমানে তাৰপৰাই তাৰমানে মই কি কৈছোঁ যে যেতিয়া ভি পৰিমাণৰ বিভব ভেদ থাকিব, আৰু ভি বিভব ভেদৰ কাৰণে কিউ আধান চালিত হওঁতে সম্পাদিত কাৰ্য, সম্পাদিত কাৰ্য বা শক্তি মানে কাৰ্যই শক্তি আকৌ, এইখিনি এই বস্তুবোৰ ভুল নকৰিবা। গতিকে এইটো কি হ'ল ভি ইজুকেল কি হ'ল ডব্লিউ বাই কিউ নহয়, সেইটোকে তাৰমানে আমি কি বুলি লিখিম এতিয়া ডব্লিউ ইজুকেল ভি কিউ, তাৰমানে সম্পাদিত কাৰ্যকেই ডব্লিউ ইজুকেল ভি কিউ হৈছেনে। আৰু এই অৰ্থাৎ তাৰমানে এই উৎসটোৱে উৎসই তাৰমানে যোগান ধৰা শক্তিৰ পৰিমাণ হৈছে কি ভি ডব্লিউ ইজুকেল ভি কিউ, মানে কাৰ্য শক্তি এইবোৰ নাইনত পঢ়ি আহিছিল। ইয়াৰ আৰম্ভণিতেও মই যেতিয়া বিভৱ পঢ়াইছিলোঁ, বিভৱ ভেদ পঢ়াইছিলোঁ, তেতিয়া মই কৈছোঁ কিন্তু কথাটো হ'লনে, গতিকে ভি বিভব ভেদৰ কাৰণে কিউ আধান যেতিয়া চালিত হৈছিলে তেতিয়া সম্পাদিত কাৰ্য হৈছে কি ভি কিউ, ক'ৰপৰা আহিলে ভি ইজুকেল ডব্লিউ বাই কিউ ফৰ্মুলা মানে হ'ব, আৰু সেয়াই হৈছে কি এই উৎসৰ যোগান ধৰা শক্তি। গতিকে কাৰ্য আৰু শক্তি একে বাৰে বাৰে কৈ আছোঁ এইখিনিতে হ'ব। এতিয়া এই ইয়াত তাৰমানে ক্ষমতা কিমান হ'ব তেতিয়াহ'লে, এই যে তোমাক এইখিনিতে ক'লে এতেকে উৎসয় বর্তনীলৈ যোগান ধরা, উৎসয় বর্তনীলৈ যোগান ধরা, উৎসয় বর্তনীলৈ যোগান ধরা ক্ষমতা কিমান, গতি ক্ষমতা হৈছে কি ক্ষমতাক আমি কিহেৰে সূচাও, পি ৰে সূচাও, পি যোগেল কি হব তেতিয়াহলে ভি কিউ ডিভাইডেড বাই টি, ক্ষমতা একক সময়ত সম্পাদিত কার্য, ক্ষমতা কি পঢ়িছিল আগে নাইনতে, ক্ষমতা কি আছিলে একক সময়ত সম্পাদিত কাৰ্য, গতিকে যিহেতুকে সময় লাগিছিলে টি, কিউ আধান চালিত হওঁতে সময় লাগিছিলে টি, গতিকে ক্ষমতা কি হ'ব সম্পাদিত কাৰ্য ডিভাইডেড বাই টি, তাৰমানে ভি কিউ বাই টি, বা এইটোক আমি আকৌ কেনেকৈ লিখিব পাৰোঁ, এনেকৈও লিখিব পাৰোঁ ভি কিউ বাই টি লিখিব পাৰোঁ, এই কিউ বাই টি লিখিলোঁ, ভি এনেকৈ থ'লোঁ, এই কিউ বাই টিৰ ঠাইত আমি কি হ'ব কিউ বাই টি ইজুকেল আই আছিলে, এই একক সময়ত এই প্ৰবাহ পঢ়িছিলোঁ, প্ৰবাহ পঢ়িছিলোঁ একক সময়ত চালিত প্ৰবাহ, এডাল পৰিবাহীৰ মাজেদি একক সময়ত কিমান আধান গতি কৰিছে সেয়াই আছিলে প্ৰবাহ আকৌ, গতিকে কিউ বাই টি ইজুকেল কি হ'ব ভি আই হ'ব, কিউ বাই টি মানে প্ৰবাহ,
একদম চেপ্টাৰটোৰ আৰম্ভণিতে আছিলে, বাৰ নম্বৰ চেপ্টাৰটোৰ আৰম্ভণি পেজ, আৰম্ভণি পেজ নহয় দুই নম্বৰ পেজটোত আছিলে চেপ্টাৰটোৰ। গতিকে পেজ নাম্বাৰ তাৰমানে 200ত এয়া টি ইজুকেল, এয়া কি আছিলে আই ইজুকেল কিউ বাই টি, একক সময়ত চালিত প্ৰবাহ, একক সময়ত চালিত আধানক কি বুলি কোৱা হয় প্ৰবাহ বুলি কোৱা হয়, গতিকে কিউ বাই টি ইজুকেল আই তাৰমানে হ'লনে। গতিকে পি ইজুকেল কি পালোঁ তেতিয়াহ'লে ভি আই পালোঁ, পি ইজুকেল কি পালোঁ ভি আই পালোঁ, এটাকে এক নম্বৰ বুলি মই ধৰি ল'লোঁ যেনিবা, হ'ব বুজি পাইছা বুলি ভাবিছোঁ। তাৰপাছত এইটোকে আকৌ এইটো পি ইজুকেল তাৰমানে কি পালোঁ ভি আই পালোঁ, বা এইটোক আমি আকৌ কি কৰিব পাৰোঁ এইটোকে, বা এইটো কি লিখিব পাৰোঁ, বা এনেকৈ লিখোঁচোন পি ইজুকেল কি হ'ল ভি কিউ বাই টি নহয়, বা এইটো কি হ'ব পি টি ইজুকেল ভি কিউ, ইজুকেল ডব্লিউ হ'ব নহয়, এইটো এইটো ডব্লিউ হ'ব নহয়, ভি কিউ ইজুকেল ডব্লিউ যে এয়া হ'ব ন, গতিকে পি টি ইজুকেল এয়া পি টি এইটো বুজি পাইছা নহয়, পি টি ইজুকেল ডব্লিউ হ'ব পাৰে, এইটোও হ'ব পাৰে হ'ল। এতিয়া এই পিৰ মান তাৰমানে ইয়াত এতিয়া মই তাৰমানে এইটোকে এইটো লিখিলোঁ, বা এইটো কি কৰিম এইটো এনেকুৱাও হ'ব নহয়, তাৰমানে ডব্লিউ ইজুকেল ভি কিউ ইজুকেল পি টি এইটো এনেকুৱা হ'ল আৰু, উভোটাই লিখিলোঁ এইবোৰ লিখ এনেকৈ নিলিখিলেও হয় কথাটো কৈছোঁ। বা এইটোত কি আহিলে এই পি ঠাইত এই এক তাৰমানে একৰ মানটো বহাই দিম, একৰ মান বহুৱাই পাওঁ, এবাৰ তাৰমানে মান বহুৱাই পাওঁ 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 যে কি পাম, এতিয়া একৰ মান বহুৱাই পাম, ইয়াত বহাই দিম, ইয়াত ভি কিউ ইজুকেল কি পালোঁ, কি ভি কিউ কৈছোঁ, এই ডব্লিউ ইজুকেল কি পালোঁ পি টিৰ ঠাইত, পি ঠাইত তাৰমানে ভি আই বহাই দিম, ভি আই টি হ'ব, ডব্লিউ ইজুকেল ভি কিউ ইজুকেল পি টি নহয়, এই পি ঠাইত কি বহাই দিলোঁ এই ভি আই বহাই দিছোঁ, ডব্লিউ ইজুকেল ভি আই টি হ'লনে। এয়া তাৰমানে এইটো মই দুই নম্বৰ বুলি ধৰি ল'লোঁ যেনিবা, হ'ব। এতিয়া কথা হ'ল এ ডব্লিউ মানে এইটো কি কাৰ্য, মানে শক্তি, উৎসই যোগান ধৰা শক্তিৰ পৰিমাণ। ইয়াত এতিয়া কি হয় বুলি কৈছিলে, জুলৰ তাপীয় মানে বিদ্যুৎ প্ৰৱাহৰ তাপীয় ক্ৰিয়াত কি কোৱা হৈছিলে যে সৰহখিনি তাৰমানে এটা অংশ কামত ব্যৱহৃত হয় আৰু সৰহখিনি কিন্তু তাপ শক্তি হিচাপে অপচয় হয় হ'লনে। গতিকে এই ৰোধকডালত উৎপন্ন হোৱা তাপৰ পৰিমাণ তাৰমানে, বা এই বৰ্তনীটোত উৎপন্ন হোৱা মানে তাপৰ পৰিমাণ, শক্তি কাৰ্যই মই শক্তি বুলি কৈছিলোঁ, গতিকে এই ডব্লিউ ইজুকেল ভি আই টি এই ডব্লিউ তাৰমানে এই শক্তিখিনিক মই যদি তাপ শক্তি হিচাপে ধৰি লওঁ, কিমান তাপ শক্তি উৎপন্ন হ'ব সেই উলিয়াব লাগে, তাৰমানে আমাৰ এই জুলৰ সূত্ৰটোৰ জৰিয়তে এটা বৰ্তনীত কিমান তাপ শক্তিৰ অপচয় হ'ব বা কিমান তাপ শক্তি উৎপন্ন হ'ব সেইখিনি উলিয়াব লাগে, গতিকে এই উৎপন্ন হোৱা শক্তিখিনি বা উৎসৰ যোগান ধৰা যিখিনি শক্তি বা যিখিনি এইটো যিটো কাৰ্য সম্পাদিত হ'ব সেই কাৰ্যটো মানে সেই শক্তিখিনি তাৰমানে যদি তাপ শক্তি হিচাপে ধৰা হয় তেতিয়াহ'লে এইটোক আমি এই সূত্ৰটোক আমি কেনেকৈ লিখিম, মই এইফাললৈ লিখিছোঁগৈ দেই, এইখিনি অকণমান মোহাৰি পেলাই এনেকৈ নিছোঁ ইয়াৰ ইয়াৰ পৰা, তেতিয়া আমি এই ইয়াৰ ঠাইত এইটো কি লিখিম তাৰমানে এইচ ইজুকেল ভি আই টি, ভুল নহয় নিশ্চয়, এইটোৰ ঠাইত মই এবাৰ কি লিখিছোঁ এইচ লিখিছোঁ তাৰমানে হিট লিখিছোঁ তাপ শক্তি বুলি লিখিছোঁ হ'বনে। গতিকে ইয়াত এতিয়া মই কি কৰিম, ওমৰ সূত্ৰ প্ৰয়োগ কৰি দিম, ওমৰ সূত্ৰ প্ৰয়োগ কৰি পাওঁ, ওমৰ সূত্ৰ প্ৰয়োগ কৰি পাওঁ পাওঁ যে কি পাম, এতিয়া ওমৰ সূত্ৰ প্ৰয়োগ কৰিলে ভি জুকেল আই আৰ আছিলে নহয়, গতিকে এইচ ইজুকেল তাৰমানে ভি জুকেল আই আৰ ফৰ্মুলা ইয়াত আই আৰ লগাই দিম, আই আৰ হ'লনে, এয়া লগালোঁ আই টি, বা কি হ'ব এইচ ইজুকেল আই স্কুৱাৰ আৰ টি, এয়াই হ'ল জুলৰ সূত্ৰ, বিদ্যুৎ প্ৰৱাহৰ তাপীয় ক্ৰিয়াৰ জুলৰ সূত্ৰ মুঠতে এইটো, এইচ ইজুকেল কি পালোঁ আই স্কুৱাৰ আৰ টি হয়নে, চোৱাচোন কিতাপত।
एच इजुकल आई स्क्वायर आर टी हम गए बुझी पासा भाई इतक चुन इे तापिय क्रियार जोलर सूत्र बुली क्या है मैं पढ़ी इके क्या है तापिय क्रियार जोलर सूत्र बुली क्या है सूत्र मते रुधक उत्पन्न हुआ ताप रुधक उत्पन्न हुआ ताप ये ताप शक्ति तमान प्रवाह बर्गर समानुपातिक तारपत रुधक समानुपातिक और आधान चालित हमारे प्रयोजन हुआ समय समानुपातिक मैं कि कलो रुधक उत्पन्न हुआ तापर परिमाण तात प्रवाह जिमान प्रवाह चालित प्रवाहर बर्गर समानुपातिक एकदम मानने मुखस्थ कर कथा नए मानने रुधक मानर मानने रुधक समानुपातिक और तार मजदूरी चालित किमाणे आधान चालित होते जीखि समय लगे मानने आधान चालित हमें प्रयोजन हुआ समय समानुपातिक यू गोटेक इटो सीटर समानुपात मानने यू गोटेकटार समानुपातिक मानने गए दिखे जो इके तापिय क्रियार जोलर सूत्र बुली क्या है सूत्र मते रुधक उत्पन्न हुआ ताप प्रदत्त रुधर प्रवाहर बर्गर समानुपातिक प्रवाहर बर्गर समानुपातिक एक नम्बर कथा दु नम्बर कथा दिखे प्रदत्त प्रवाहर रुधर समानुपातिक एक मात्र जो मैं कलो प्रवाह प्रदत्त प्रवाहर रुधर समानुपातिक तीन नम्बर कथा तो रुधक मजे जो प्रवाह चलि थका समय समानुपातिक मानने आधान चालित हमें जी समय प्रयोजन हो प्रवाह समय समानुपातिक गति के जोलर सूत्र विद्युत प्रवाह तापिय क्रियार जोलर सूत्र कि एकदम ये कहे हो गल तमान एकदम गोटा गोटा दुई दिले दुई तीनी दिले तीनी मुठते एकदम मुठते एकदम और तलत कि लिख लगे आक दूत्र तो यार अर्थ से मानने रुधक उत्पन्न हुआ तापर ताप प्रवाह बर्ग समानुपातिक रुधर समानुपातिक और समय समानुपातिक यू तलत लिख लगे कि हमने गति के बुझी पासा भाई जो बुझी ना पा बुझी नोपा तैयार मोक तुम लोग कमेन्ट कर तमान इमानी कथा यहधरणे कितबन तो दिया ना कितबन एकदम सीधा गई यू पाई गई से कौपा पासा ला छी खेली मिली लगे यूसे यू दिये ना सीधा भि किऊ लिखिसे कौपा तैने मैं अक भांगी मिली भल्के लिखी बुझाबले कारण तुम लोग पाई अह सूत्रखिए तमान यू तमान कि कले धरा हकखिन लिखा लिखिले तैयार कि हल किऊपर भि विभव भेदर कारण किऊपरमाण आधान चालित होते सम्पादित कार्य कार्य शक्ति तमान उत्स जोान धरा शक्ति तमान और शक्ति तमान कि आको ताप शक्ति तमान कथा तो सीट तमान और भि किऊ कल भि किऊ कौते हम क्षमता एक समय सम्पादित कार्य क्षमता आम नाइन पढ़ी आरोप क्षमता गति के डिवाइडेड बै टी करूँ टी करते किऊ बै टी करते किऊ बै टी इजुकल आई मानने प्रवाह इजुकल किऊ बै टी आसे आम सूत्र तो एकदम आरम्भते पासी गति के तार ठाईत मैं एल ये एक नम्बर समीकरण करलो तार पास आको आम एनेक निलिखी एटक यहधरण पी टी पे भि किऊरण पारो तक जीतुक भि किऊजिकल डब्ल्यू गति के डब्ल्यू गति के मैं उभुता एनेक लिखी कथा एक गति के डब्ल्यू इजिकल पी टी ठाईत एबार मैं कि लिखिल मैं एक मान बहुवा दीम यूट समीकरण पी टी ठाई पी ठाईत तमान मैं भि आई बहाय दी डब्ल्यू इजिकल भि आई टी हो गल गए रुधक उत्पन्न हुआ तापक मानने तापक जो एच बुली धरा है ये क्या लिखी लगभ लगे आसे कितबत वाक्य तो लिखा तुम लोग आसेक बोले तमान ये शक्ति रुधक ताप हिसाब से अपचय है ये शक्ति तमान रुधक ताप हिसाब से अपचय है गति के सुस्थिर प्रवाह आईर टी समय उत्पन्न हुआ ताप जो एच है मुठते सीधा सीधी ये डिपाणब निलिखि यू ए लिखिला न इतना रुधक उत्पन्न हुआ तापर परमाण जो एच है एनेक लिखी लबा तच इजुकल भि आई टी हम मानने यू हमने और तार पास तमान उम सूत्र प्रयोग कर दिबा उम सूत्र कर भि इजुकल आई आर फर्मुला पाति दिल और यू हो गल गए यह हूँ जोलर सूत्र हमने गए यह विद्युत प्रवाह तार पास तुम लोग मैं कैसा यह दुश सोतर नम्बर पेजर
এই কিতাপৰ অংক দুটা উদাহৰণ 12.10, 12.11 এইকেইটা মানে 12.10, 12.11 এইটো এই দুটা এই অংক দুটা চাবা ভেৰি ভেৰি ইম্পৰ্টেণ্ট এইকেইটাই কিতাপ পৰীক্ষাত অংক দি দিয়া আকৌ কিতাপৰ উদাহৰণৰ অংকবোৰ তোমালোকে একদম মানে চাবা বুজি নাপালে মোক ক'বা একদম সহজ অংক দিছে একদম সহজ অংক দিছে গতিকে নুবুজিলে ক'বা ইয়াত এইটো তাৰমানে আই স্কুৱেৰ ইয়াত যে আই স্কুৱেৰ হৈ আছে গতিকে এইটো আই উলিয়াবলৈ যাওঁতে ৰোট অভাৰ কৰিছে ৰোট অভাৰ দেখি ভয় খাব নালাগে মানে দেই গতিকে অংক দুটা চাবা বুজি নাপালে ক'বা কৰিয়ে যিহেতুকে দিয়া আছে আকৌ মই বৰ্ডত সেইকাৰণে কৰাগৈ নাই যদি তাতো বুজি নোপোৱা যে কিতাপত কৰি দুটাকণ বুজি পোৱা নাই তেতিয়া মই কৰি দিবলৈ যত্ন কৰিম তাৰপাছতে এইখিনিতে মই পঢ়িছোঁ চোৱা যে বিদ্যুৎ প্ৰবাহৰ তাপীয় ক্ৰিয়াৰ ব্যৱহাৰিক প্ৰয়োগ ব্যৱহাৰিক প্ৰয়োগ বুলি কওঁতে এইখিনিতে অকণমান সৰু সৰু প্ৰশ্ন আছে সেইকাৰণে মই অকণমান পঢ়ি দিছোঁ চোৱাচোন যে বিদ্যুৎ প্ৰবাহৰ তাপীয় ক্ৰিয়াৰ ব্যৱহাৰিক প্ৰয়োগ যে পৰিবাহী তাপৰ উৎপাদন বিদ্যুৎ প্ৰবাহৰ এটা আৱশ্যকভাৱে ফল বহু ক্ষেত্ৰত ই অবাঞ্ছনীয় কিয়নো ই লাগতিয়াল বৈদ্যুতিক শক্তিক তাপলৈ ৰূপান্তৰিত কৰে লাগতিয়াল বৈদ্যুতিক মানে শক্তিৰ অপচয় হয় যে বিদ্যুৎ বৰ্তনীত নিবাৰণ অসাধ্য তাপে ইয়াৰ উপাদানসমূহৰ উষ্ণতা বৃদ্ধি কৰে আৰু সিহঁতৰ ধৰ্মবোৰ সলনি কৰে তথাপিও বৈদ্যুতিক প্ৰবাহৰ তাপীয় ক্ৰিয়াৰ বহুতো আকৌ উপযোগী প্ৰয়োগ আছে একদম আহি থকা এটা প্ৰশ্ন মই সেইকাৰণে পঢ়িছোঁ যে বিদ্যুৎ প্ৰবাহৰ তাপীয় ক্ৰিয়াৰ উপযোগী প্ৰয়োগ কি কি যে বৈদ্যুতিক ইস্ত্ৰী কৈ আহিছিলোঁ অকণমান আগতে পাউৰুটি সেকা সঁজুলি বৈদ্যুতিক অ'ভেন বৈদ্যুতিক কেটলি আৰু বৈদ্যুতিক হিটাৰ হৈছে জুলৰ তাপীয় ক্ৰিয়াৰ ভিত্তিত সজা কিছুমান সঁজুলি একদম দাগ এটা মাৰি লোৱা তাৰ দুটা মানে ব্যৱহাৰিক প্ৰয়োগ আহিব মানে বিদ্যুৎ প্ৰবাহৰ তাপীয় ক্ৰিয়া তাৰপাছতে চোৱা যে বৈদ্যুতিক তাপৰ ক্ৰিয়া বৈদ্যুতিক বাল্বৰ দৰে সঁজুলিত পোহৰ উৎপন্নৰ বাবেও ব্যৱহাৰ হয় ইয়াত ফিলামেণ্টডালে যিমান পাৰে সিমান তাপ ধৰি ৰাখিব লাগে যাতে ই অতিশয় উত্তপ্ত হৈ পোহৰ নিৰ্গত কৰিব পাৰে এনে উচ্চ উষ্ণতাত ফিলামেণ্টডাল গলিব কিন্তু নালাগিব যে টাংষ্টেনৰ দৰে উচ্চ গলনাংকৰ শক্তিশালী ধাতু একদম দাগ এটা মাৰি লোৱা আগতেও পাইছিলোঁ আগৰ হেৰিটোকত তথাপি এটুকাত আকৌ পাইছোঁ যিহেতুকে দাগ মাৰি লোৱা যে টাংষ্টেনৰ দৰে উচ্চ গলনাংকৰ শক্তিশালী ধাতু যাৰ গলনাংক 3380 ডিগ্ৰী চেলচিয়াছ একদম লাগিব দেই টাংষ্টেনৰ গলনাংক যে টাংষ্টেনৰ দৰে উচ্চ গলনাংকৰ শক্তিশালী ধাতু বাল্বৰ ফিলামেণ্ট তৈয়াৰ কৰাত ব্যৱহাৰ কৰা হয় গতিকে টাংষ্টেন ধাতুটোক বাল্বৰ ফিলামেণ্টত কিয় ব্যৱহাৰ কৰা হয় বুলি আহে একদম আহি থকা এটা প্ৰশ্ন যে ফিলামেণ্টডাল অপৰিবাহী বস্তু আদিৰ দ্বাৰা যথাসম্ভৱ তাপীয়ভাৱে অন্তৰিত কৰি ৰাখিব লাগে ফিলামেণ্টৰ জীৱনকাল দীঘলীয়া একদম আহি থকা এটা এইখিনিতে 2 নম্বৰ প্ৰশ্ন যে ফিলামেণ্টৰ জীৱনকাল দীঘলীয়া কৰাৰ বাবে বাল্ববিলাকত সাধাৰণতে ৰাসায়নিকভাৱে নিষ্ক্ৰিয় আৰ্গন আৰু নাইট্ৰজেন গেছ ভৰাই ৰখা হয় কিয় ভৰাই ৰখা হয় বাল্বত কিয় নাইট্ৰজেন আৰু আৰ্গন ভৰোৱা হয় বুলি আহিব যে ফিলামেণ্টত ব্যয় কৰা শক্তিৰ অধিকাংশ তাপ হিচাপে ওলায় কিন্তু ইয়াৰ এটা সৰু অংশ পোহৰ হিচাপে বিকিৰিত হয় হ'বনে যে জুলৰ তাপনৰ অন্য এটা প্ৰয়োগ হৈছে যে জুলৰ তাপনৰ অন্য এটা প্ৰয়োগ হৈছে যে বৈদ্যুতিক বৰ্তনীত ব্যৱহাৰ কৰা ফিউজ একদম ফিউজ কি একদম আহি আহি আহিয়ে থকা এটা প্ৰশ্ন ফিউজ কি যে ই অবাঞ্ছিত উচ্চ প্ৰবাহ বন্ধ কৰি একদম দাগ এটা মাৰি লোৱা ই অবাঞ্ছিত উচ্চ প্ৰবাহ বন্ধ কৰি বৰ্তনী আৰু বৈদ্যুতিক সঁজুলিবোৰ সুৰক্ষিত কৰি ৰাখে ফিউজ সঁজুলিৰ লগত শ্ৰেণীবদ্ধভাৱে একদম দাগ এটা মাৰি লোৱা ফিউজ এটা বৰ্তনীত কেনেকৈ সংযোগ কৰা হয় মানে সঁজুলিৰ লগত শ্ৰেণীবদ্ধভাৱে সংযোগ কৰা হয় যথোপযুক্ত গলনাংকৰ কোনো ধাতু বা শংকৰ ধাতুৰ তাঁৰৰ টুকুৰা এটাৰ পৰা ফিউজ তৈয়াৰ কৰা হয় উদাহৰণস্বৰূপে এলুমিনিয়াম তাম লো হি ইত্যাদিৰে ফিউজ তৈয়াৰ কৰা হয় যদি পূৰ্ব নিৰ্ধাৰিত মানতকৈ বেছি পৰিমাণৰ প্ৰবাহ বৰ্তনীৰ মাজেৰে পাৰ হৈ যায় তেন্তে ফিউজ তাঁৰৰ উষ্ণতা বৃদ্ধি হ'ব ফলত ফিউজ তাঁৰডাল গলি যাব আৰু বৰ্তনীটো ছেদ হ'ব যে ফিউজ তাঁৰবিলাক সাধাৰণতে চীনামাটি বা একেধৰণৰ পদাৰ্থৰ ধাতুৰ মূৰযুক্ত একোটা সৰু টেমাত ভৰাই ৰখা হয় ঘৰত ব্যৱহৃত ফিউজবোৰ একদম দৰকাৰী এটা বাক্য কিমান কিমান এম্পিয়াৰৰ হ'ব লাগে 1 এম্পিয়াৰ 2 এম্পিয়াৰ 3 এম্পিয়াৰ 4 এম্পিয়াৰ 5 এম্পিয়াৰ লিখি নাপালাগে 5 এম্পিয়াৰ 10 এম্পিয়াৰ এনেকুৱা ধৰণৰ ফিউজ থাকে তাৰমানে কি ক'লে যে 1 2 3 5 10 এম্পিয়াৰ আদি নিৰীক্ষৰ হয়
220 ভিত চলা বা 220 ভল্টেজ আমাৰ ঘৰৰ সাধাৰণতে বিভৱ ভেদ কিমান থাকে 220 ভল্ট থাকে যেটো ভল্টেজ বুলি কওঁ আমাৰ ভল্টেজ শব্দটো কৈছিলোঁ আকৌ গতিকে সাধাৰণতে আমাৰ ঘৰুৱা যেটো ভল্টেজ থাকে সেইটো কিমান হয় বা বিভৱ ভেদ থাকে সেইটো কিমান হয় 220 ভল্টৰ হয় যে 220 ভল্টত চলা অৱস্থাত 1 কিলোৱাট বৈদ্যুতিক ক্ষমতা খৰচ কৰা এটা বৈদ্যুতিক ইস্ত্ৰী বৰ্তনীটোৰ মাজেৰে এইটো এই অংকটো কি আহিলে এতিয়া 1 কিলোৱাট কিলোৱাট বুলি কওঁতে যেনেকৈ কিলোগ্ৰাম 1000 গ্ৰামত 1 কিলোগ্ৰাম তেনেকৈ 1 কিলোৱাট বুলি কওঁতে 1000 ৱাটত 1 কিলোৱাট 1000 ৱাটত কি হয় 1 কিলোৱাট গতিকে এইটো তাৰমানে তোমাৰ পি ইজুকেল ভি আই যিটো ফৰ্মুলা পি ইজুকেল ভি আই ফৰ্মুলা মানে তাত কি হৈছে তোমাৰ আই উলিয়াবলৈ হ'লে মানে পি ইজুকেল ভি আই যিটো ফৰ্মুলা এইটো হ'লনে এই ফৰ্মুলা মতে আই উলিয়াবলৈ হ'লে তাৰমানে বা আই ইজুকেল কি হ'ব পি বাই ভি হ'ব গতিকে 1 কিলোৱাট বুলি কৈছে নহয় 1 কিলোৱাট বুলি কওঁতে তাৰমানে এইটো 1000 ৱাট আৰু ভি কিমান 220 ভল্ট তেতিয়া তোমাৰ অংকটো কৰি পেলাই কিমান পালেগৈ 4.54 এম্পিয়াৰ প্ৰভা চালিত হ'ব অংকটো তাৰমানে এই অংকটো মই কৈ আছোঁ ক'ৰ পৰা আহিলে তাৰমানে এই অংকটোনো ক'ৰ পৰা আহিলে লাগিব নহয় এইটো এইটো তাৰমানে এই সূত্ৰটোত পাতিছে মানে পি ইজুকেল ভি আই ফৰ্মুলা মানে হ'লনে গতিকে পি ক্ষমতা কিমান কৈছে 1 কিলোৱাট কৈছে 1 কিলোৱাট মানে 1000 ৱাট এ 1 কিলোৱাট ডিভাইডেড বাই ভল মানে আমাৰ বিভৱ ভেদ যিটো আমাৰ যিটো ঘৰুৱা বৰ্তনীৰ যিটো বিভৱ ভেদ মানে ভল্টেজ যিটো কয় 220 ভল্ট মানে গতিকে ডিভাইডেড বাই এইটো এইটো কৰি দিয়াৰ লগে লগে কিমান ওলালে 4.54 এম্পিয়াৰ ওলাইছে অংকটো সেইটো কৰিছে গতিকে ফিউজ কি ব্যৱহাৰ কৰিব লাগিব তেনেকুৱা এটা বৈদ্যুতিক সঁজুলিৰ কাৰণে তুমি ফিউজ কিমান ব্যৱহাৰ কৰিবা 5 এম্পিয়াৰ ব্যৱহাৰ কৰিবা কথাটো সেইটো কৈছে গতিকে ঘৰুৱা বৰ্তনী ঘৰুৱা ব্যৱহৃত সঁজুলিবিলাকত তাৰমানে ফিউজবোৰ কেনেকুৱা হয় 1 এম্পিয়াৰ 2 এম্পিয়াৰ তাৰপিছত 3 এম্পিয়াৰ 5 এম্পিয়াৰ 10 এম্পিয়াৰ এনেকুৱা হয় আৰু সেইটোকে তোমাক এটা উদাহৰণ হিচাপে কি দিছে যে 220 ভল্টত চলা অৱস্থাত 1 কিলোৱাট বৈদ্যুতিক ক্ষমতা খৰচ কৰা এটা বৈদ্যুতিক ইস্ত্ৰীৰ কাৰণে তাৰমানে কিমান ফিউজ ব্যৱহাৰ কৰা হয় এইটো কিমান ব্যৱহাৰ উলিয়াবলৈ হ'লে এইধৰণে অংকটো কৰিব লাগিব মানে তোমাক কিমান ফিউজ ব্যৱহাৰ কৰা বুলি অংক কৰিবলৈ দিবলৈও আছে তেতিয়া আমি তাৰমানে এই পি ইজুকেল ভি আই ফৰ্মুলাত পুট কৰি পেলাই প্ৰবাহৰ মান উলিয়াম নহয় প্ৰবাহৰ মানটো উলিয়ালোঁ যেনিবা মই ধৰি ল'লোঁ যেনিবা 9.6 ওলাইছে তেতিয়া আমি কিমান এম্পিয়াৰ ব্যৱহাৰ কৰিম 10 এম্পিয়াৰ ব্যৱহাৰ কৰিম তেনেকৈ যেনিবা 2.5 ওলালে তেতিয়া আমি কিমান এম্পিয়াৰৰ ফিউজ ব্যৱহাৰ কৰিম 3 এম্পিয়াৰ কথাটো হ'ল সেইটো তাৰমানে গতিকে তাৰ পৰা এইখিনি উলিওৱা হয় গতিকে এইখিনি হ'ল বিদ্যুৎ প্ৰবাহৰ তাপীয় ক্ৰিয়াৰ ব্যৱহাৰিক প্ৰয়োগ এইখিনি পঢ়ি দিলোঁ অকণমান চাবা একদম আহি থকা প্ৰশ্নটো হৈছে কি যে বাল্বত টাংষ্টেন ফিলামেণ্ট কিয় ব্যৱহাৰ কৰা হয় 1 নম্বৰ প্ৰশ্ন 2 নম্বৰ প্ৰশ্ন ক'লোঁ কি যে টাংষ্টেন ফিলামেণ্ট থকা বাল্ব এটাত এই আৰ্গন নাইট্ৰজেন আদি গেছ কিয় ভৰাই ৰখা হয় তাৰপাছতে আহিছে যে বৈদ্যুত প্ৰবাহৰ তাপীয় ক্ৰিয়াৰ ব্যৱহাৰিক প্ৰয়োগ কি একদম আহি থকা এটা প্ৰশ্ন তাৰপাছতে আহিছে ফিউজ কি আৰু ফিউজবোৰ কেনেকুৱা নিৰীক্ষৰ হ'ব পাৰে বা তুমি এনেকুৱা এইটো অংক এটা দি দিব পাৰে তেতিয়া তুমি কিমান নিৰীক্ষৰ তুমি ফিউজ ব্যৱহাৰ কৰিবা সেই আহিলাটোৰ কাৰণে গতিকে তেতিয়া তাৰ ক্ষমতাটো জানিলে তাৰ পৰা আমি ফিউজ উলিয়াই ল'ম তাৰমানে হ'বনে আৰু ফিউজ কি বুলি কওঁতে কি যে ফিউজটো মানে কিয় ব্যৱহাৰ কৰা হয় এতিয়া ফ্ৰিজ এটাতে বা টিভি এটাত বা ইস্ত্ৰী এটাত ফিউজ কিয় ব্যৱহাৰ কৰা হয় কথাটো হ'ল কি যে কেতিয়াবা কি হ'ব পাৰে যদি বেছিকৈ প্ৰবাহ চালিত হৈ গুচি যায় মানে বিভৱবেগ যদি বাঢ়ি গ'ল তেতিয়া প্ৰবাহৰ মান বাঢ়ি যাব সঁজুলিটোৰ মাজেদি যদি বেছি প্ৰবাহ গুচি যায় এটা সঁজুলি নিৰ্দিষ্ট পৰিমাণৰ প্ৰবাহৰহে প্ৰয়োজন হয় চবতে একে পৰিমাণৰ প্ৰবাহৰ প্ৰয়োজন নহয় গতিকে যদি তাৰ মাজেদি কেনেবাকৈ হঠাৎ বেছি প্ৰবাহ গুচি যায় সঁজুলিটো নষ্ট হৈ যাব পাৰে সেইবাবে কি কৰা হয় সঁজুলিটোৰ লগত ফিউজটোক মানে শ্ৰেণীবদ্ধভাৱে সংযোগ কৰি দিয়া হয় যেতিয়া বেছি প্ৰবাহ গুচি যায় সেই ফিউজটোৰ মানে মাজেদি যেতিয়া প্ৰবাহ গুচি যায় ফিউজৰ তাঁৰডাল বা ফিউজটো ছিগি যায় মানে মানে আল্টিমেটলি বৰ্তনীটো মানে ডিছকানেক্ট হৈ গুচি যায় বৰ্তনীটো মুক্ত হৈ পৰে বন্ধ হৈ পৰে আৰু তেতিয়া সেই সঁজুলিটো তাৰমানে সৰঞ্জামটো নষ্ট হোৱাৰ পৰা ৰক্ষা পৰে আকৌ ফিউজটো সলাই দিলেই হয়
মানে যেতিয়া বেছি প্রবাহ এটা বর্তনীর মাজেদি চালিত হয়ে যায় যাতে আহিলাটো নষ্ট নহয় তার বাবে ফিউজ ব্যবহার করা হয়। যেতিয়া বেছি প্রবাহ চালিত হয়ে যায় তেতিয়া ফিউজটো কি হয়ে যায় গলি হে ফিউজ তারডাল ছিগি যায় মানে ফলত বর্তনীটো বন্ধ হয়ে গুছি যায়। যেনে ফ্রিজটোয়ে হোক বা টিভিটোয়ে হোক ফিউজটো বেয়া হয়ে যাওয়ার লগে লগে তারমানে মূল আহিলাটো ভাল হয়ে থাকে ফিউজটো মানে কারণ আহিলাটো চাই চাইহে ফিউজ ব্যবহার করব। গতি সেই ধরনের হওয়ার লগে লগে আহিলাটো কি হয় বেয়া হওয়ার পর রক্ষা পড়ে গতি ফিউজ ব্যবহার করা হয়। গতি ফিউজ কি আর ফিউজ কিয় ব্যবহার করা হয় এখিনটা একটা প্রশ্ন। গতি ই আর তার কেনেকে সংযোগ করা হয় একদম আহি থাকা প্রশ্নটো ফিউজটো কেনেকে সংযোগ করা হয় আহিলাটোর লগত কেনেকে সংযোগ করা হয় বর্তনীটোত আহিলাটোর লগত কেনেকে সংযোগ করা হয় শ্রেণীবদ্ধভাবে সংযোগ করা হয়। গতি এইখিনিয়ে কলো আজিলে এটু ভিডিও মই ইয়াতে সামৰিছো তোমালোকৰ। ইয়ার নেক্সট ভিডিওত আমি বৈদ্যুতিক ক্ষমতা পঢ়িম তেতিয়া এই চ্যাপ্টারটো শেষ হব। বৈদ্যুতিক ক্ষমতা বুলি কওঁতে অলপে আছে পঢ়ি আহিছা আগতে বৈদ্যুতিক ক্ষমতা আজি এটু ভিডিওত এটো নিদো বহুত বেছি দীঘল হয়ে গুছি গেলে অকমান দিগদারি হয়ে যায় তোমালোকর। গতি এটা একটা বেলেগ একটা ভিডিওত মই বৈদ্যুতিক ক্ষমতা পঢ়ালে এই চ্যাপ্টারটো মোৰ শেষ হব। তোমালোকে অঙ্কখিনি করবা নোৱাৰিলে মোক কবা ইয়াতো এই চ্যাপ্টারটো এই পেজটো 218 নম্বর পেজটো প্রশ্নাবলী আছে অঙ্কখিনি করবা। আমি এই চ্যাপ্টার সূত্র কি কি মানে ফর্মুলা কি কি পালো প্রথমতে জুকিয়াই লবা প্রবাহর কারণে পালো বিভব ভেদর কারণে পালো তারপরে ওমর সূত্র পালো এই ধরনের মানে ফর্মুলাকিটা কি কি পালো সেই ফর্মুলাকিটাতে অঙ্ক আহিব আর একেবারে সহজ একেবারে সহজ সহজখিনি অঙ্কটো ওমর সূত্রত আহি থাকে। গতি পারিবা বলে ভাবিছো যদি বুঝি নাই পোৱা বা মই বুঝাওতে কিবা এইখিন কবাত কিবা থাকিও যাব পারে মো কারণ কিতাবখনটো সব পড়া নাই গতি তোমালোকে পড়ি চাবা যদি কিবা থাকি গৈছে মোক তোমালোকে কবা আর সেইখিনি মই আকৌ তোমালোকক অকমান বুঝাই দিবলৈ যত্ন করবো।